নমস্কাৰ, মোৰ নাম মনোমতি দাস। মই বাৰেগৰ পৰা আহিছোঁ। মই অৰুণোদয়ৰ ফৰ্মখন নিবলৈ আহিছোঁ। মই 3টা বজাতে আহিছোঁ। ফৰ্মখন পাই বিৰাট ভাল লাগিছে। আমি দেখিছোঁ যে মহিলাসকলে চেণ্ডেল দিছে। হয়, কিহৰ কাৰণে চেণ্ডেল দিছে? তাৰমানে লাইনৰ কাৰণে দিছে। লাইনৰ কাৰণে ফৰ্মখন আগতে পাব লাগে। নমস্কাৰ, মোৰ নাম নন্দিতা দাস। মই বাৰেগাঁৱৰ বাসিন্দা। মই অৰুণোদয় আঁচনিৰ কাৰণে ফৰ্মখন নিবলৈ আহিছোঁ। ফৰ্মখন 3টা বজাত আহিছোঁ। ফৰ্মখন দি পাই মোৰ বৰ আনন্দিত লাগিছে। পইচাখিনি পালে আৰু বেছি ভাল লাগিব। নমস্কাৰ, মোৰ নাম শ্ৰী মামণি দাস। মই বাৰেগাঁৱৰ বাসিন্দা হয়। আমি অৰুণোদয়ৰ ফৰ্মৰ কাৰণে ৰাতিপুৱা 3টা বজাত আহি ইয়াতে থিয় হৈ আছোঁ আৰু এতিয়া পালোঁ। পাই বিৰাট আনন্দিত, ভাল লাগিছে। আৰু যদি আমি এই পইচাটো পাওঁ তেতিয়া আৰু বেছি ভাল লাগিব।